নমস্কাৰ সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰিম অষ্টম শ্ৰেণীৰ গণিতৰ ছেন নম্বৰ ইলেভেন এক্সাৰচাইজৰ ইলেভেন পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ থাৰ্টিনৰ পৰাই ছিক্সটিন লৈ আৰু যিসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব যাতে পৰৱৰ্তী ভিডিঅ' সোনকালে লাভ কৰিব পাৰে নম্বৰ থাৰ্টিন এটা টেপেজিয়ামৰ সমান্তৰাল বাহু দুটাৰ মাপ ছেভেন চেণ্টিমিটাৰ আৰু ফাইভ চেণ্টিমিটাৰ উচ্চতা ফ'ৰ চেণ্টিমিটাৰ হ'লে টেপেজিয়ামৰ কালি নিৰ্ণয় কৰা যে ইয়াত আমাৰ কি কৈছে যে এটা ট্ৰেপেজিয়াম আৰু এইখন আমাৰ এটা ট্ৰেপেজিয়াম হয় আৰু এই ট্ৰেপেজিয়ামৰ দুটা আমাৰ সমান্তৰাল বাহু দুটা এখন বাহৰ এইখন বাহৰ সমান্তৰাল আৰু এই দুটা বাহুৰ মান আমাৰ দি আছে এটা আমাৰ দিছে ছেভেন চেণ্টিমিটাৰ আৰু এটা ফাইভ চেণ্টিমিটাৰ এইটো হ'ল আমাৰ যে ফাইভ চেণ্টিমিটাৰ আৰু এইখন আমাৰ দিছে ছেভেন চেণ্টিমিটাৰ আৰু এইখন বাহৰ এইখন বাহু দুটা মাজৰ যিটো আমাৰ দূৰত্ব তাত এই ইয়াৰ পৰা যে ইয়ালৈ যিটো আমাৰ দূৰত্ব সেইটো আমাৰ দিয়া আছে তেওঁক আমি এ চি ৰে বুজাওঁ আৰু এইটো আমাৰ দিয়া আছে ফ'ৰ চেণ্টিমিটাৰ এতিয়া আমাক সুধিছে যে সেইখন টেফিজিয়েমৰ কালি মানে কালি আমাৰ সেই ভিতৰৰ এইখিনি আমাৰ কালি বুলি কোৱা হয় তাত এৰিয়াখিনি তাত এই এৰিয়াৰ কালি অৰ্থাৎ কালি আমাৰ কিমান হ'ব এইটো আমাৰ ওলাব লাগে তেতিয়া যিখিনি আমাৰ দি আছে সেইখিনি আমি লিখি লওঁ চুলেশ্যন যে গিবিয়েনামা দিয়া আছে ট্ৰেফিজিয়েমৰ সমান্তৰাল বাহ দুটা মাপ ক্ৰমে যে এখন বাহৰ এইখন সমান্তৰাল আৰু সেই দুটাৰ মাপ আমাৰ ক্ৰমে হিচাপত দিয়া আছে অৰ্থাৎ এ ইকুৱেল দি আছে আমাৰ ফাইভ চেণ্টিমিটাৰ আৰু এম বি ইকুৱেল দি আছে আমাৰ ছেভেন চেণ্টিমিটাৰ আৰু আমি কি লিখিছোঁ যে সমান্তৰাল বাহু দুটাৰ মাজৰ উচ্চতা অৰ্থাৎ যে এইখন আৰু এখন বাহ দুটাৰ মাজৰ যিটো আমাৰ উচ্চতা সেই উচ্চতা আমাৰ কিমান দিছে ফ'ৰ চেণ্টিমিটাৰ তেওঁ সুধিছে যে সেইখন ট্ৰেফিজিয়ামৰ কালি কিমান তেতিয়া কেমৰ কালি ইকুৱেল হোৱাট এইটো আমাৰ কালিটো নিৰ্ণয় কৰিব লাগে ন' ডেট আমি জানো যে ট্ৰেপিজিয়ামৰ কালি কুৱেল হাফ এ প্লাছ বি হলেণ্টু এইচ তেতিয়া আমি কি কৰিম যে এইটো মতে বহে টিঅ কালিটো নিৰ্ণয় কৰিম তে আমাৰ যে হাফ ব্ৰেকেট এ এ মানে আমাৰ কিমান আছে ফাইভ চেণ্টিমিটাৰ প্লাছ বি মানে আমাৰ ছেভেন চেণ্টিমিটাৰ আৰু এইচ এইচ আমাৰ কিমান দিয়া আছে ফ'ৰ চেণ্টিমিটাৰ তাৰপিছত ছয় ইয়াত আমাৰ হাফ এতিয়া ব্ৰেকখিনি আমি যোগ কৰিম আৰু এইটো আমাৰ পূৰণ পূজা আমি পূৰণ দিলেও অৰ্থাৎ ফাইভ চেণ্টিমিটাৰ আৰু ছেভেন চেণ্টিমিটাৰ যোগ কৰিলে আমি কিমান পাম টুৱেলভ চেণ্টিমিটাৰ ইন্টু ফ'ৰ চেণ্টিমিটাৰ তাৰপিছত ছয় এখনটো বাৰতকে বাৰ ছয় বাৰ অৰ্থাৎ ছিক্স চেণ্টিমিটাৰ ইন্টু ফ'ৰ চেণ্টিমিটাৰ যদি আমি পূৰণ কৰোঁ কিমান পাম টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ স্কুৱেৰ এইটো হ'ল আমাৰ এন্সাৰ কুৱেশ্যন নম্বৰ ফ'ৰ্টিন এটা ৰম্বৰ বাহ দৈৰ্ঘ থাৰ্টিন চেণ্টিমিটাৰ আৰু এডাল কৰ্ণদৈৰ্ঘ টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ হ'লেও ৰম্ব কালি নিৰ্ণয় কৰা যে ইয়াত আমাৰ কি কৈছে যে এটাও ৰম্বাছ যে এইখন ৰম্বৰ যে আমাৰ বাহ অৰ্থাৎ এইবোৰ বাঁহ আমাৰ কিমানকৈ দিছে থাৰ্টিন চেণ্টিমিটাৰকৈ আমাৰ দিয়া আছে তে আমাৰ এইখন আমাৰ কিমান থাৰ্টিন চেণ্টিমিটাৰ আৰু এইবোৰ আমাৰ থাৰ্টিন চেণ্টিমিটাৰ তাত ৰম্বাছৰ গোটেইকেইটা বাহুী হয় সমান হয় তাৰপিছত আমাৰ কি কৈছে যে কৰ্ণডালৰ দৈৰ্ঘ মানে এডাল কৰ্ণ যেন দুটা আমাৰ ৰম্বাছৰ কৰ্ণ থাকে তাৰ পৰা এটা কৰ্ণ এইখন এটা কৰ্ণ আৰু এইখন এটা আমাৰ কৰ্ণ তে তাৰ পৰা তেওঁ যে এটা কৰ্ণ মান দিয়া আছে যে অৰ্থাৎ আমি ডিৰে আমি বজাত ডি ৱান ধৰ এইখন কৰ্ণৰ মান আমাৰ দিছে টুৱেণ্টি ফ'ৰ এই চেণ্টিমিটাৰ তে এইখন কৰ্ণ আমি দিয়া নাই যিটো আমি আগত ওলাই ল'ম ওলাই লোৱাৰ পিছত আমাৰ কি কৈছে ৰমবাছটো কালি নিৰ্ণয় কৰা তাৰ ৰমবাছৰ কালি ওলাব লাগে তাৰ যিটো আমাৰ ৰমবাছ তাৰ আমি কালি ওলাম তলোৱাৰ আগত আমাৰ কি কৰিব লাগিব যিহেতু আমি ৰম্বৰ কালি আমি জানো হাফ ইণ্টু কৰ্ণ দুডালৰ ফূৰণ ফল যিহেতু কৰ্ণ আমাৰ এটা দি আছে আমি যে এইটো কণটো আমি আগত ওলাই ল'ম এইটো আমাৰ বাঁহ দি আছে আৰু এটা কৰ্ণ দিয়া থাকিলে যে আনটো কণ আমাৰ কেনেকৈ ওলাব লাগে সেইটো আমি ওলাম এতিয়া কে চ' তাৰ আগত আমাৰ যিখিনি দি আছে সেইখিনি আমি লিখি লৈছোঁ তেওঁ ৰম্বাছৰ বাঁহৰ দৰ্ঘ তেওঁক আমি এছ ৰে বুজাওঁ আৰু বাঁহৰ দিশবোৰ আমাৰ কিমানকৈ আছে থাৰ্টিন চেণ্টিমিটাৰ সেইটোৱে আমি লিখিছোঁ আৰু ৰম্বাছৰ এডালৰ কণ দৰ্গ তাত এটা আমাৰ ৰম্বৰ আৰু কৰ্ণ আমাৰ দি আছে টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ তেওঁক আমি ডিৰে বুজাইছোঁ অৰ্থাৎ টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ এতিয়াকৈ আণ্ডাল কৰ্ণটো আমি মান ওলাম যে এতিয়াকৈ আণ্ডাল আণ্ডাল কৰ্ণ দৈৰ্ঘ যে এইটো আমি কেনেকৈ ওলাম যে টু ৰ'দ এছ স্কোৱাৰ এছ মানে হ'ল আমাৰ যে বাহটা চাইড আৰু মাইনাছ ডি স্কোৱাৰ বাই টু এইটো হ'ল ডি হ'ল আমাৰ সেইটো কৰ্ণ এতিয়া আমি লিখিম টু ৰ'দ এছ এছ মানে আমাৰ কিমান থাৰ্টিন চেণ্টিমিটাৰ স্কোৱাৰ আছে তেওঁক আমি স্কোৱাৰ দিলোঁ মাইনাছ ডি ডি মানে আমাৰ কিমান আছে টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ পদ স্কোৱাৰ আছে স্কোৱাৰ দিলোঁ বাই টু চোৱা ইয়াত নম্বৰ টু ৰ'ড ইয়াত থাৰ্টিন যদি আমি স্কোৱাৰ কৰোঁ আমি কিমান পাম ওৱান ছিক্স নাইন চেণ্টিমিটাৰ স্কোৱাৰ কৰিলে চেণ্টিমিটাৰ স্কোৱাৰ মাইনাছ এখন মাইনাছ এতিয়া ছয় এখন টু চৌবিছত কেইবাৰ বাৰ বাৰটা বাৰ স্কোৱাৰ মানে কিমান ফ'ৰ্টি ফ'ৰ চেণ্টিমিটাৰ স্কুৱাৰ গ'লে চেণ্টিমিটাৰ স্কুৱেৰ তাৰপিছত চোৱা তাৰমানে টু ৰ'দ ইয়াত চোৱা ওৱান ছিক্সটি নাইনৰ পৰা যদি ওৱান ফ'ৰ্টি ফ'ৰ যদি আমি বিয়োগ কৰোঁ আমি কিমান পাম টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ স্কুৱেৰ তাৰপিছত চোৱা ষ্টু এতিয়া আমাৰ এইটো ফুৰণ হৈ আছোঁ তাত ফুৰণ দিলোঁ এতিয়া এই ৰ'দ টুৱেণ্টি ফাইভ যিটো আছে ইয়াৰ আমাৰ বৰ্গমূলটো কিমান ফাইভ আৰু চেণ্টিমিটাৰ আছে তেন্তে ইয়াত কিমান হ'ব চেণ্টিমিটাৰ এতিয়া দুই পাঁচ গুণ কিমান হ'ব টেন চেণ্টিমিটাৰ অৰ্থাৎ আণ্ডাল কৰ্ণত দিগ আমাৰ সিমান টেন চেণ্টিমিটাৰ এতিয়া কি আমি কি কৰিব পাৰিম যে ৰম্বৰ কালিটো ওলাব পাৰিম ৰম্বাছৰ কালি কালি আমাৰ কি আছিল যে হাফ ইন টু ডি ৱান ইণ্টু ডি টু এতিয়া হাফ ইণ্টু ডি ৱান আমাৰ সিমান দিছে টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ ইন্টু ডি টু অৰ্থাৎ এইটো আমাৰ যে আণ্ডাৰ কৰ্ণ অৰ্থৰ আমাৰ কিমান দিছে টেন চেণ্টিমিটাৰ তাৰপিছত এখন টু তোমাৰ চৌবিছত কেইবাৰ বাৰ বাৰ্ত বাৰ চেণ্টিমিটাৰ ইন্টু টেন চেণ্টিমিটাৰ যদি আমি পূৰণ কৰোঁ আমি কিমান পাম যে এশ বিছ বৰ্গ চেণ্টিমিটাৰ এইটো হ'ল আমাৰ এনচাৰ ফিফটিন যে এ বি চি ডি সামান্তৰিকৰ ডি ই আৰু ডি এফ দুডাল লম্ব' এ বি কিউ এল টুৱেলভ চেণ্টিমিটাৰ ডি কিউল চেভেন চেণ্টিমিটাৰ ডি এ পি কিউৱেল ফৰ্টিন চেণ্টিমিটাৰ হ'লে সামান্তৰিকৰ বি চি বাহৰ মাপ নিৰ্ণয় কৰা যে ইয়াত আমাৰ যে এ বি চি ডি এটা আমাৰ সামান্তৰিক কৈছিলে এইখন আমাৰ সামান্তৰিক আৰু এইটো সামান্তৰি কৰ যে ডি ই এইটো হ'ল আমাৰ ডি ই সেইটো হ'ল এটা লম্ব আৰু ডি এফ এইটো হ'ল আমাৰ ডি এফ ই এটা আমাৰ লম্ব এতিয়া আৰু কৈছে যে এ বি মানে এ বি ইয়াৰ পৰা যে ইয়াৰ পৰা ইয়াৰ মানটো আমাৰ কিমান দিছে টুৱেলভ চেণ্টিমিটাৰ আৰু আমাৰ ডি ই এইটো হ'ল ডি ই ইয়াৰ মানটো দিছে আমাৰ চেভেন চেণ্টিমিটাৰ আৰু ডি এফ এইটো হ'ল ডি এফ ইয়াৰ মান দিছে আমাৰ ফ'ৰটেন চেণ্টিমিটাৰ হ'লে আমাক সুধিছে যে সমান্তৰি কৰ বি চি অৰ্থাৎ বি চি অৰ্থাৎ এইখনৰ মান আমাৰ কিমান হ'ব এইটো আমাৰ ওলাব লাগে তেওঁ চোৱা সেই সমান্তৰি কৰ যে আমাৰ এইটো হ'ল আমাৰ ভূমি আৰু এইটো হ'ল আমাৰ উন্নতি তেন্তে আমি সেই গোটেইখিনি প্ৰথমত আমি তেওঁৰ কালিটো আমি ওলাই দিম গতিকে যিখিনি আমাৰ দিয়া আছে সেইখিনি আমি আগত লিখি লওঁ যে গিভে যে এ বি ইকুৱেল আমাৰ দিয়া আছে টুৱেল চেণ্টিমিটাৰ আৰু ডি ইকুৱেল দি আছে আমাৰ চেভেন চেণ্টিমিটাৰ আৰু ডি এফ আমাৰ দি আছে ফ'ৰ্টিন চেণ্টিমিটাৰ তেতিয়া আমি কি কৰিম সেই গোটেইখিনি সমান্তৰিকৰ আমি কালি ওলাম তেতিয়াকৈ যে এ বি চি ডিৰ সমান্তৰিকৰ সমান্তৰ ৰিকৰ কালি সমন্তৰিকৰ আমি কালিটো ওলাই দিম আৰু ইয়াৰ কালি হ'ল আমাৰ যে ভূমি ইন্টু তাত ভূমি ভূমি ইণ্টু উন্নতি তে এ বি চি ডি অৰ্থাৎ এ বি চি ডি এইটো এইটো হ'ল আমাৰ ভূমি আৰু সেইটো হ'ল আমাৰ উন্নতি তাত ভূমি আমাৰ কিমান দিছে এ আৰবি হ'ল ভূমি ভূমি আমাৰ বাৰ চেণ্টিমিটাৰ লিখিম টুৱেলভ চেণ্টিমিটাৰ কিন্তু উন্নতি উন্নতি আমাৰ কিমান দিছে ছেভেন চেণ্টিমিটাৰ লিখিম ছেভেন চেণ্টিমিটাৰ তেতিয়া চোৱা এই বাৰৰ লগত আমি ছেভেন চেণ্টিমিটাৰ আমি পূৰণ কৰি দিম হঠাৎ সাত দুই গুণ চৈধ্য চাৰি সাতত এক আৰু সাত এক গুণ সাত একে এক চেণ্টিমিটাৰ চেণ্টিমিটাৰ কিমান হ'ব চেণ্টিমিটাৰ স্কোৱাৰ তে আমি গোটেইখিনি আমি কালি পাই গ'লোঁ তে এতিয়া আমি কি কৰিম যে এই বি চি যিহেতু আমাৰ ওলাব লাগে সেইকাৰণে আমি সেই বি চিক আমি ভূমি বুলি আমি ধৰি ল'ম যে লেট এট যে বি চিক ভূমি জৰিয়তে সামান্তৰিকৰ কালি অৰ্থাৎ ভূমিটো উন্নতি অৰ্থাৎ বি চি হ'ল আমাৰ ভূমি যে এইটো হ'ল আমাৰ বি চি সি ভূমি তেন্তে আমাৰ উন্নতি কি হ'ব এই ডি এফ হ'ল আমাৰ উন্নতি তে আমি সামান্তৰিক কালি আমি কিমান পাইছোঁ যে এই টি ফ'ৰ বৰগ চিন্নিমিটাৰ কালি পাইছোঁ আৰু ভূমি ভূমি আমি কিমান ধৰিছিলোঁ বি চি গাম ভূমি ধৰিছিলোঁ তেন্তে আমি বি চি লিখিম কিন্তু উন্নতি উন্নতি আমাৰ কিমান হ'ব বি চি ভূমি হ'লে এই ডি এফ আমাৰ উন্নতি হ'ব আৰু উন্নতি কিমান দিছে ফৰ্টিন চেণ্টিমিটাৰ তাৰপিছত ইয়াত আমাৰ যিহেতু বি চিৰ মান ওলাব লাগে সেইকাৰণে যে বি চি ইকুৱেল এতিয়া বি চিৰ লগত কি লাগি আছে ফৰ্টিন চেণ্টিমিটাৰ এতিয়া পুৰণ মানে বি চি থকা বি চিৰ লগত আমাৰ লাগি থকা বুজায় সেইকাৰণে আমি এইটোক আমি এইটো দি আমি সৰণ দিম তাত এইট্টি ফ'ৰ চেণ্টিমিটাৰ স্কুৱেৰ বাই ফ'ৰটিন চেণ্টিমিটাৰ ইয়াত এটা চেণ্টিমিটাৰ ইয়াত দুটা কটাকটি কৰিলে আমাৰ এটা চেণ্টিমিটাৰ আমাৰ থাকিব আৰু এখন চৈধ্য আমাৰ এইট্টি ফ'ৰত কেইবাৰ ছয়বাৰ অৰ্থাৎ বি চি ইকুৱেল ছিক্স চেণ্টিমিটাৰ আৰু এইটো হ'ল আমাৰ বি চি বাঁহৰ মান ছিক্সটেইন ইয়াত আমাৰ কি কৈছে যে এটা টেফেজিয়ামৰ কালে ওৱান এইট্টি চেণ্টিমিটাৰ স্কুৱেৰ ইয়াৰ সমান্তৰালৰ বাস দুটাৰ অনুপাত ওৱান এইচ টু টু সমান্তৰালৰ বাস দুটাৰ মাজৰ দূৰত্ব টুৱেলভ চেণ্টিমিটাৰ সমান্তৰালৰ বাস দুটাৰ দিশ নিৰ্ণয় কৰা যে ইয়াত আমাৰ কি কৈছে যে ইয়াত আমাৰ এইটো হ'ল এটা ট্ৰেপেজিয়াম আৰু এইখন ট্ৰেপেজিয়ামৰ সেই মাজৰখিনি হ'ল আমাৰ কালি অলপমান কালি আমাৰ দিছে যে ওৱান এইটি চেণ্টিমিটাৰ স্কুৱাৰটো বৰ্গ চেণ্টিমিটাৰ আমাৰ কালি দি আছে আৰু আমাৰ কি কৈছে যে এখন বাহু এখন বাহু আমাৰ সমান্তৰাল বাহু আৰু এই বাহুটোৰ অনুপাত তাত দিছে আমাৰ অনুপাত ওৱান আনটো আমাৰ কিমান দিছে টু আৰু আমাৰ কি কৈছে যে এইখন বাহু আৰু এখন বাহু এই দুটাৰ মাজৰ যিটো আমাৰ দূৰত্ব ইয়াৰ পৰা যে ইয়ালৈ যিটো আমাৰ দূৰত্ব আছে সেই দূৰত্ব আমাৰ দিয়া আছে অৰ্থাৎ যে এইচ আমাৰ দিয়া আছে বাৰ চেণ্টিমিটাৰ তাত টুৱেলভ চেণ্টিমিটাৰ এতিয়া আমাক সুধিছে যে এইবোৰ বাসুৰ দিশ কিমানকৈ হ'ব তাৰ ইয়াৰ পৰা ইয়ালৈ এইটো আমাৰ দিশ কিমান আৰু ইয়াৰ পৰা ইয়ালৈ এইটো আমাৰ দিশ কিমান সেইখিনি আমাৰ ওলাব লাগে তাৰপিছত যিখিনি আমাৰ দিয়া আছে সেইখিনি আমি লিখি ল'ম যে গেভেন ট্ৰেফিজিয়ামৰ কালি কালি আমাৰ দিয়া আছে ওৱান এইট্টি বৰ্গ চেণ্টিমিটাৰ লিখিম ওৱান এইট্টি বা বৰ্গ চেণ্টিমিটাৰ আৰু আমাৰ দিছে সমান্তৰাল বাসু দুটাৰ মাজৰ দূৰত্ব তাৰ এখন বাসৰ এখন বাসৰ মাজৰ দূৰত্ব তেওঁক আমি এই চিৰিয়ে বুজাওঁ অৰ্থাৎ এইচ আমাৰ দিয়া আছে টুৱেলভ চেণ্টিমিটাৰ তাৰপিছত আমি কি কৰিছোঁ তেওঁৰ যিটো অনুপাত দিয়া আছে এইটো আমি ধৰি লৈছোঁ যে লেডৰা হ'ল যে সমান্তৰালৰ বাহু দুটাৰ অনুপাত ক্ৰমে যে এইটো আৰু এইটো আমাৰ অনুপাত হয়নে এটা আমাৰ ওৱান তেওঁক আমি ধৰি লৈছোঁ সেই ওৱানক অৰ্থাৎ এক্স ইয়াত আমাৰ ওৱান দিয়া নাই মানে সি ওৱান আছে আৰু ইয়াত আমাৰ কিমান হ'ব টুৱাইচ এক্স ট্ৰিফেজিয়ামৰ কালি সূত্ৰ প্ৰয়োগ কৰি আমি এক্সৰ মানটো ওলাই দিম তে আমি এটা জানো ট্ৰিফেজিয়ামৰ কালি যে এইট আমি জানো যে ট্ৰেপিজিয়ামৰ কালি ইউৱেল হাফ এ প্লাছ বি হ'ল এন টু এইচ এতিয়া চোৱা যে আমাৰ ট্ৰেপিজিয়ামৰ কালি আমাৰ দি আছে ওৱান এইটি বৰ্গ চেণ্টিমিটাৰ এইটো আমি বঢ়াই দিম যে ট্ৰেপিজিয়ামৰ কালি ওৱান এইট্টি বৰ্গ চেণ্টিমিটাৰ ইকুৱেল হাফ এন টু এইট চোৱা আমাৰ এ এ আমাৰ কিমান দিছে অৰ্থাৎ এইটো আমি ধৰি লৈছিলোঁ এইটো হ'ল আমাৰ তেন্তে এ এইটো হ'ল আমাৰ বি অৰ্থাৎ আমাৰ এটা হ'ল এক্স আনটো আমাৰ বি আমাৰ কিমান হ'ব টুৱাইচ এক্স অৰ্থাৎ এই দুটা চাং অনুবাদ ধৰিছোঁ সেইটো আমি বঢ়াই দিছোঁ টইচত আমাৰ ব্ৰেকেট এইচ এইচ মানে হ'ল এইটো আমাৰ ইয়াৰ পৰা ইয়ালৈ যিটো আমাৰ দূৰত্ব আমাৰ কিমান দিছে বাৰ চেণ্টিমিটাৰ চোৱা ওৱান এইটিম বৰ্গ চেণ্টিমিটাৰ ইকুৱেল হাফ তে চোৱা ইয়াত আমাৰ এক্স আৰু সিফালে আমাৰ টুৱেচ এক্স তেন্তে যদি আমি যোগ কৰোঁ আমি কিমান পাম ত' ব্ৰেকেট মানে ফ'ৰ তেন্তে আমি কিমান পাম থ্ৰাই এক্স ইন টু টুৱেলভ চেণ্টিমিটাৰ তেখন টু এইটোত আমাৰ কেইবাৰ যাব ছয়বাৰ তাত সেইফালে থাকিল আমাৰ ওৱান এইটি চেণ্টিমিটাৰ স্কুৱেৰ ইয়েল ইয়াৰ্ছ হয় ইয়াত আমাৰ থ্ৰী এক্স ইনটো ছিক্স চেণ্টিমিটাৰ যদি আমি পূৰণ কৰোঁ অৰ্থাৎ তিনি ছয় গুণ কিমান ওঠৰ ইয়াত আমাৰ এক্স আছে এক্স লিখিলৰ সেইফালে আমাৰ চেণ্টিমিটাৰ তাত এতিয়া আমি কি কৰিম যিহেতু আমাৰ এক্সৰমান লাগে সেইকাৰণে এক্সৰ লগত লাগি থকা সংখ্যাতে ইয়াক আমি শৰণ দিম তে গতিকে যে এক্স ইকুৱেল ইয়াক আমি শৰণ দিম ওৱান এইটি বৰ্গ চেণ্টিমিটাৰ এক্সৰ লগত কি লাগি আছে আমাৰ এইট্টি চেণ্টিমিটাৰ এইট্টি চেণ্টিমিটাৰ তে চেণ্টিমিটাৰ ওপৰত দুটা ইয়াত এটা কটাকটি কৰিলোঁ আমাৰ যে এটা চেণ্ডিমিটাৰ আমাৰ থাকিব আৰু এখন ওঠৰ এশ আশীত কেইবাৰ দহ বাৰ তাত এক্স ইকুৱেল কিমান হ'ল ষ্টেন চেণ্টিমিটাৰ যদি আমি এক্সৰ মান পাইছোঁ তেন্তে সেই বাহুবোৰৰ আমি দিগটোৱে মোলাই দিব পাৰিম যে এতিয়াকৈ সমন্ধ বাহু দুটা দিশ আমি এক্স মানে টেন পাইছোঁ এটা মান কিমান হ'ব এটা আমি অনুবাদ ধৰিছিলোঁ টেন এটা হ'ল আমাৰ টেন চেণ্টিমিটাৰ আৰু এটা মান কিমান হ'ব এটা আমাৰ টুৱাইচ এক্স আছিল অৰ্থাৎ প্লাছ টু ইনটু টেন ইকুৱেল কিমান হ'ব টুৱেণ্টি চেণ্টিমিটাৰ সেইটো হ'ল আমাৰ এন্সাৰ অৰ্থাৎ টেন চেণ্টিমিটাৰ আৰু টুৱেণ্টি চেণ্টিমিটাৰ সেই বাহু দুটাৰ মান